JioAirFiber লৈ আপোনাক স্বাগতম JioAirFiber এ আপোনাক আপোনাৰ সকলো ঘৰুৱা মনোৰঞ্জন আৰু Wi-Fi প্ৰয়োজনীয়তাৰ বাবে সিংগল সাবস্ক্রিপশন প্ৰদান কৰে JioAirFiber ৰ সৈতে আপুনি এতিয়া আপোনাৰ সকলো প্ৰিয় টিভি চেনেল শীৰ্ষ OTT Appত হাজাৰ হাজাৰ সিনেমা আৰু শ্ব' আৰু HD-ত হিমাহীন ইউটিউব উপভোগ কৰিব পাৰে আপোনাৰ টিভিত এই সকলোবোৰ মাত্ৰ 599 টকা প্ৰতি মাহৰ খৰচত DTHৰ পুৰণি পদ্ধতিৰ সলনি JioAirFiber-ৰ সৈতে টিভি চোৱাৰ এটা সম্পূৰ্ণ নতুন ধৰণ আৱিষ্কাৰ কৰক JioAirFiber-ত JioTV+ এপটোৱে হৈছে সীমাহীন মনোৰঞ্জনৰ বাবে আপোনাৰ গন্তব্যস্থান য'ত পাব 550তকৈ অধিক আগশাৰীৰ ডিজিটেল টিভি চেনেল যেনে Sony Star কালার্স আৰু অন্যান্য আপোনাৰ সকলো প্ৰিয় চেনেল HD-ত 10তকৈ অধিক ভাষাত 250তকৈ অধিক আঞ্চলিক চেনেল আৰু বাতৰি সংগীত ক্ৰীড়া মনোৰঞ্জন শিশু আৰু অন্যান্য ধৰণৰ আপোনাৰ সকলো প্ৰিয় চেনেলসমূহ JioTV+ৰ জৰিয়তে আপুনি আগৰ বা মিছ কৰা টিভি শ্ব'বোৰ চাব পাৰে আপোনাৰ কেটচ আপ টিভি ফিচাৰৰ জৰিয়তে আপুনি যেতিয়াই ইচ্ছা তেতিয়াই পূৰ্বে মিছ কৰা যিকোনো এপিছ'ড বা অতীতৰ প্ৰিয় অনুষ্ঠান উপভোগ কৰিব পাৰিব বেছিভাগ DTH সেৱাৰ সৈতে এইটো একেবাৰে সম্ভৱ নহয় আমাৰ JioTV+ত আছে ফৰ ইউ টিভি নামৰ এটা বিশেষ ফিচাৰ এই ফিচাৰৰ জৰিয়তে আপুনি সহজে আগৰবাৰ চোৱা বা শেহতীয়াকৈ চোৱা শ্ব' য'ৰ পৰা এৰি গৈছিল তাৰ পৰাই চাবলৈ আৰম্ভ কৰিব পাৰে লগতে আপুনি সকলো নতুন শ্ব' আৰু শেহতীয়াকৈ মুক্তি হোৱা চিনেমা এটা ঠাইত নিউলি এডেড ছেকশ্যনত বিচাৰিব পাৰে আপুনি 14টাতকৈ অধিক OTT ছাবস্ক্ৰিপশ্যন পাব য'ত এটা বাণ্ডেল প্লেনত Disney+Hotstar, Z5, Discovery+, SonyLIV আৰু বহুতো অন্যান্য এপ অন্তৰ্ভুক্ত থাকে এই এপসমূহৰ জৰিয়তে আপোনাৰ সুবিধা অনুসৰি যিকোনো সময়ত আৰু যিকোনো ঠাইতে বিশ্বৰ বিভিন্ন প্ৰান্তৰ আৰু ভাৰতৰ জনপ্ৰিয় ৱেব শ্ব' শেহতীয়া চিনেমা বিভিন্ন কণ্টেণ্ট চাব পাৰিব প্ৰতি সপ্তাহত নতুন নতুন চিনেমা আৰু শ্ব' যোগ হয় বেছিভাগ সময়তে টিভি প্ৰিমিয়াৰৰ আগতেই JioAirFiber-ত আপুনি এটা স্মাৰ্ট ৰিম'টো পাব এই বাটনটো টিপিলে আপুনি আপোনাৰ টিভি স্ক্ৰীণত সীমাহীন আৰু বাফাৰ ফ্ৰী ইউটিউবৰ অভিজ্ঞতা লাভ কৰিব পাৰে যিটো আপোনাক সমগ্ৰ বিশ্বৰ পৰা সীমাহীন কণ্টেণ্ট চোৱাৰ সুবিধা দিয়ে স্মাৰ্ট ৰিম'ট ব্যৱহাৰ কৰি আপুনি আপোনাৰ প্ৰিয় মনোৰঞ্জনৰ কণ্টেণ্ট সহজেই বিচাৰি পাব পাৰে এই বাটনটো টিপি আপোনাৰ প্ৰিয় শ্ব' চিনেমা বা চেনেলৰ নাম কওক আৰু ই লগে লগে আৰম্ভ হৈ যাব আপোনাৰ প্ৰিয় টিভি চেনেল নম্বৰ টাইপ কৰিও বিচাৰিব পাৰে এই চেনেল নম্বৰবোৰ আন জনপ্ৰিয় DTH সেৱা প্ৰদানকাৰীৰ দৰে একেই JioAirFiber-ত আপোনাক আপোনাৰ সন্তানে টিভিত কি চায় সেয়া নিয়ন্ত্ৰণ কৰাত সহায় কৰে আপুনি সেইবোৰ এপ ব্লক কৰিব পাৰে যিবোৰ আপুনি আপোনাৰ সন্তানক চাব দিব নিবিচাৰে ইয়াত বাছনি কৰা এপবোৰহে আপোনাৰ সন্তানৰ বাবে দৃশ্যমান হ'ব এই সকলোবোৰ JioAirFiber-ৰ হাই স্পীড ৱাইফাই সেৱাৰ দ্বাৰা চালিত একাধিক ডিভাইচ সংযোগ কৰক আৰু আনলিমিটেড আৰু হাই স্পীড ইণ্টাৰনেট লাভ কৰক তেন্তে অপেক্ষা কিহৰ আজিয়েই JioAirFiber লওক